বিভিন্ন কথা বতৰাবোৰ আহিছে, বিশেষকে গৰু সিন্ডিকেটৰ চক্ৰই পইচা দিবলৈ জোনমণি ৰাভাক সেই দিনটোত লগ কৰাৰ কথা, তাৰ লগে লগে অবৈধ সোণ আৰু ফেক কাৰেঞ্চি যিটো নকল টকাৰ যিটো সৰবৰাহ সিন্ডিকেট, এই সমগ্ৰ প্ৰক্ৰিয়াত প্ৰশাসনিক বিষয়া জড়িত, উচ্চপদস্থ বিষয়া জড়িত, উচ্চপদস্থ বিষয়াসকল বহুদিন তেওঁলোকে ট্ৰেঞ্চফাৰ নহয়, কাৰ নেতৃত্বত চলিছে, কাৰ নিয়ন্ত্ৰণত, মানুহৰ সন্দেহ হৈছে সমগ্ৰ প্ৰশাসনিক ব্যৱস্থা, পুলিচ আৰু ৰাজনৈতিক পৃষ্ঠপোষকততে সকলো কাম চলিছে। গতিকে এই সমগ্ৰ বিষয়সমূহৰ সম্পৰ্কত সন্মানীয় ৰাজ্যপাল ডাঙৰীয়াৰ হস্তক্ষেপ বিচাৰিছোঁ, শক্তিশালী পদক্ষেপ বিচাৰিছোঁ। তাৰ লগে লগে আমি বহুদিনৰ পৰা ইল্লিগেল যিটো কোল মাইনিং, অবৈধ কয়লাৰ খনন সৰবৰাহ, ৰেড হল মাইনিং যিটো নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলে বন্ধ কৰিছে, আৰু মাইনিং সম্পৰ্কত উচ্চ ন্যায়ালয়ৰ এটা বিশেষ নিৰ্দেশনা আছে, লিডু মাৰ্ঘেৰিটাৰ কয়লা খনি যিসকল চিণ্ডিকেট কৰি থকা, যিটো চক্ৰ ডিব্ৰুগড় দিছপুৰৰ পৃষ্ঠপোষকতাত চলি আছে, মুখ্যমন্ত্ৰীৰ অফিচ জড়িত, এই কথাবোৰ মানুহৰ মাজত চৰ্চা, সৰব চৰ্চা চলিছে। সেই কথা বতৰাবোৰ হোৱাৰ পিছত আমি ভাৰতবৰ্ষৰ সন্মানীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া, উচ্চতম ন্যায়ালয়ৰ সন্মানীয় যি মুখ্য ন্যায়াধীশ, ভাৰতবৰ্ষৰ লোকসভাৰ অধ্যক্ষ, ৰাজ্যসভাৰ অধ্যক্ষ সকললৈ আমি প্ৰেৰণ কৰিছিলোঁ আৰু এই বিষয়টো নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ প্ৰেৰণ কৰিছিলোঁ। কিন্তু আমি কোনো ধৰণৰ হস্তক্ষেপ আমি দেখা নাই। বিষয়টো যাতে ৰাজ্যপাল ডাঙৰীয়াই উদ্যোগ লৈ প্ৰধানমন্ত্ৰী আৰু সকলো স্তৰতে বিষয়টো অৱগত কৰে, চুপাৰী চিণ্ডিকেট হওক, কাঠৰ চিণ্ডিকেট, তাৰ লগে লগে বালিৰ চিণ্ডিকেট, মাছৰ চিণ্ডিকেট, পাণৰ চিণ্ডিকেট, কণীৰ চিণ্ডিকেট, যাৰ ফলত দাম সদায় বৃদ্ধি হয়, সাধাৰণ জনতা জীয়াটো ভুগিব লগা হয়। এতিয়া ব্ৰইলাৰ চিণ্ডিকেট চলি আছে, এই সকলো কথা কৈছোঁ যে সাধাৰণ মানুহ এতিয়া সৰ্বশ্ৰান্ত, তেওঁলোকৰ জীৱন জীৱিকাটো বৰ্তাই ৰখাটো অতি টান কাম হৈ পৰিছে। এইবোৰৰ সম্পৰ্কত শক্তিশালী ভূমিকা, তেওঁৰ ইণ্টাৰভেনশ্যন লাগে, তেওঁৰ হস্তক্ষেপ লাগে। আৰু তৃতীয় বিষয়টো হ'ল আমাৰ মাতৃভাষাৰ মাধ্যম, অসমীয়া মাধ্যম, বড়ো, মিচিং সকলো মাধ্যমত আমি দেখিবলৈ পাইছোঁ যে আমাৰ প্ৰাথমিক আৰু মাধ্যমিক স্তৰত শিক্ষা নিজৰ মাতৃভাষাৰ মাধ্যমত হ'ব লাগে, এইটো নতুন শিক্ষানীতিয়ে, নিউ এডুকেশ্যন পলিচিয়ে কৈছে। আৰু এই সম্পৰ্কত গোটেই বস্তুটো, গোটেই বিষয়টো আমাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰীয়ে বিভিন্ন সময়ত কৰিছে, তেওঁলোকে এডভকেট কৰি আহিছে যে মাধ্যম, শিক্ষাৰ মাধ্যম মাতৃভাষাত হ'ব লাগে, আনকি উচ্চ শিক্ষা, অভিযান্ত্ৰিক শিক্ষা আৰু চিকিৎসা শিক্ষক আমাৰ মাতৃভাষাৰ মাধ্যমত হ'ব লাগে। তাকে নকৰি অসমৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে বলপূৰ্বকভাৱে ইতিমধ্যে ষষ্ঠ শ্ৰেণীৰ পৰা ইংৰাজীত অংক আৰু বিজ্ঞানৰ পাঠ্যপুথি তেওঁলোকে প্ৰণয়ন কৰিলে আৰু তৃতীয় শ্ৰেণীৰ পৰা দিবলৈ তেওঁলোকে ৰণকৌশল তৈয়াৰ কৰিছে। আৰু আনকি আমি দেখিবলৈ পাইছোঁ যে আমাৰ যিবোৰ মডেল বিদ্যালয় সেইবোৰো তেওঁলোকে কেন্দ্ৰীয় বোৰ্ডৰ অধীনত ইংৰাজী চৰকাৰী মাধ্যম, মাতৃভাষাৰ মাধ্যমৰ প্ৰতিহে আচলতে দায়বদ্ধ, সেই কথাটো নকৰি তেওঁলোকে ইংৰাজী মাধ্যমত যিটো পাঠ্যপুথি চফা কৰিছিলোঁ বন্ধ কৰিব লাগে তাৎক্ষণিকভাৱে। এই ক্ষেত্ৰত ৰাজ্যপালৰ আমি হস্তক্ষেপ বিচাৰিছোঁ আৰু ৰাষ্ট্ৰীয় শিক্ষানীতি, যিটো নতুন শিক্ষানীতি, নিউ এডুকেশ্যন পলিচিৰ ৰেকমেণ্ডেশ্যন যিবোৰ আছে, এইবোৰে আখৰে আখৰে পালন কৰিব লাগে। কেনেকৈ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীৰ সিদ্ধান্ত, নিউ এডুকেশ্যন পলিচিৰ সিদ্ধান্তৰ বিপৰীতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত গ্ৰহণ কৰিলে, সেই সম্পৰ্কত ৰাজ্যপাল ডাঙৰীয়াই প্ৰধানমন্ত্ৰী, গৃহমন্ত্ৰীক বিষয়বোৰ অৱগত কৰিবৰ কাৰণে অসমৰ মাননীয় ৰাজ্যপাল ডাঙৰীয়াক আমি আজি অসম জাতীয় পৰিষদৰ তৰফৰ পৰা তেখেতক সাক্ষাৎ কৰি কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় আমি তেখেতক অৱগত কৰিছোঁ আৰু তেখেতৰ হস্তক্ষেপ বিচাৰিছোঁ। বিশেষকৈ আপোনালোকে জানে যে শেহতীয়াকৈ অসমত প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে, 5,320 পদৰ। এই প্ৰাৰ্থীসমূহ আমি দেখিবলৈ পাইছোঁ যে বাহিৰৰ ৰাজ্যৰ পৰা আহিছে, বহিৰাজ্যৰ পৰা। বিশেষকৈ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক য'ত 23,00,000 নিবনুৱা চৰকাৰী পঞ্জীয়নকৃত নিবনুৱা আছে, এইসকলে প্ৰাথমিক বিদ্যালয়ত শিক্ষকতা কৰিব পৰা যোগ্যতা নাই বা তেওঁলোকক দিয়াৰ পৰা বাৰণ কৰি বাহিৰৰ পৰা মানুহ বিভিন্ন ৰাজ্যৰ পৰা ইয়ালৈ চাকৰি কৰিবলৈ, প্ৰাথমিক বিদ্যালয়ত শিক্ষকতা কৰিবলৈ অহাৰ বাটটো চৰকাৰে যিটো মুকলি কৰি দিছে সেইটো বন্ধ হ'ব লাগে। আৰু আমি এটা কথা স্পষ্টকৈ কৈছোঁ যে তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আৰু প্ৰাথমিক বিদ্যালয়ৰ শিক্ষকৰ দৰে চাকৰি তেওঁলোকে যদি বাহিৰৰ পৰা মানুহ আনি যদি ইয়াত নিযুক্তি দিয়ে তেতিয়াহ'লে আমাৰ নিবনুৱাসকলৰ প্ৰতি চূড়ান্ত অন্যায় কৰা হৈছে। আৰু তাৰ লগে লগে শেহতীয়া শিক্ষামন্ত্ৰীৰ বক্তব্য সম্পৰ্কতো কৈছোঁ, তেওঁ কৈছে যে শিক্ষামন্ত্ৰীয়ে কৈছে যে বাংলা মাধ্যম আৰু হিন্দী মাধ্যমৰ পৰা তেওঁৰ এই বিদ্যালয়সমূহতহে বাহিৰৰ পৰা তেওঁলোকে এপ্লাই কৰিছে বা তেওঁলোকে নিযুক্তি প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিব খুজিছে। আমাৰ কথা হ'ল যে অসমত যিসকল বসবাস কৰা হিন্দীভাষী, বাংলাভাষী যিসকল আছে তেওঁলোকৰ যথেষ্ট নিবনুৱা যুৱক যুৱতী শিক্ষিত আছে,
তেওঁলোকক চূড়ান্ত অন্যায় কৰি বাহিৰৰ পৰা আনিছে। কেৱলমাত্ৰ তেওঁলোকক ভোট লগাৰ সময়ত ভোট বেংক হিচাপেহে ইউজ কৰে, ব্যৱহাৰ কৰে, আৰু চাকৰি দিয়াৰ সময়ত বাহিৰৰ পৰা তেওঁলোকে প্ৰাৰ্থী আনি নিযুক্তি দিয়া কথাটো চূড়ান্ত অন্যায়। আৰু অসমত বসবাস কৰা হিন্দীভাষী বাংলাভাষীসকলৰ প্ৰতি তেওঁলোকৰ যিটো বিদ্বেষমূলক মনোভাৱ, তেওঁলোকক অন্যায় কৰা যিটো মানসিকতা, সেইটো প্ৰকট হৈছে, স্পষ্ট হৈছে। দ্বিতীয় বিষয়টো হ'ল, আপোনালোকে জানে যে শেহতীয়াকৈ জোনমণি ৰাভাৰ যিটো মৃত্যু, এইটো এটা অতি ৰহস্যঘন এটা আৱৰ্তৰ মাজত সোমাই পৰিছে। আৰু এই গোটেই ঘটনাটোৰ লগে লগে আমি মুখ্যমন্ত্ৰীৰ স্থিতিও দেখিছোঁ। তেখেতে প্ৰথম প্ৰাথমিক পৰ্যায়ত এটা আওকণীয়া মনোভাৱ দেখুৱাইছিল, তেওঁ গম নাপাওঁ বুলি কৈছিল, DCSPহে কেৱল গম পায়, এনেকুৱা ধৰণৰ এটা মানসিকতা প্ৰদৰ্শন কৰিছিল। আমি কৈছোঁ যে এগৰাকী সাহসী, দায়িত্ব কৰ্তব্যপৰায়ণ এগৰাকী বিশেষকৈ মহিলা সাব ইন্সপেক্টৰগৰাকী আমি হেৰুৱালোঁ। মুখ্যমন্ত্ৰীয়ে যেনেকৈ অংকিতা দত্তৰ এখন FIR ভিত্তিত যিটো সক্ৰিয়তা দেখাইছিল, যিধৰণে কৰ্ণাটকলৈ পঠাইছিল মানুহ, যিধৰণে অতি অসমীয়া মহিলা সম্পৰ্কত যেনেকুৱা ধৰণৰ আৱেগিক আৰু দায়িত্বপূৰ্ণ মন্তব্য কৰিছিল, জোনমণি ৰাভা হোৱাৰ কাৰণে এইটো বক্তব্য নাহিল নেকি, এইটো কথা মূল কথা। আৰু দ্বিতীয় কথাটো হ'ল যে এই গোটেই